নমস্কার, মই সুমি ডেকা। পূব নলবাৰী শিক্ষাখণ্ডৰ অন্তৰ্গত কমাৰগুচি UC-চিনৰ বেচিক স্কুলৰ এগৰাকী সহশিক্ষয়িত্ৰী হওঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক আটাই ভালে কুশলে আছা। আহাচোন, আজি আমি তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ 5 নং 8 বন্দাৰ বিলৈ এই কবিতাটি আলোচনা কৰোঁ। আহাচোন, দেৰি নকৰি তোমালোকৰ লগত কবিতাটি আলোচনা কৰোঁ। বন্দাৰ বিলৈ। নিশাৰ ভাগত নিগনি ওলাল, কান্দত জলঙা আৰি, ভঁৰালৰ পৰা কিজানি এমুঠি খুটকণ গোটাব পাৰি। বন্দা আছিল দুলিৰ আঁৰত চিকাৰ ধৰিবলৈ, আহাৰ বিচাৰি পিলিঙা নিগনি তাতেই ওলালগৈ। সন্মুখতে দেখি নিশাৰ ভোজন জিভা কৰে লৰ ফৰ, থাপ মাৰোঁতেই তৰানৰা ছিঙি নিগনি মাৰিলে লৰ। নিগনিক ধৰোঁ বুলি বন্দাই মাৰিলে দীঘল জাপ, চূণৰ চৰুত পৰি বপুৰাই সোঁৱৰিলে বাপ বাপ। মৰমৰ শিক্ষাৰ্থীসকল, বন্দা মানে কি বুজি পাইছানে? তোমালোকৰ প্ৰায়ভাগ ঘৰতে আছে। এনেকৈ যে মাতে, এইটোক তোমালোকে কি বুলি কোৱা? মেকুৰী। অঁ, এইটোক আমি মেকুৰী বুলি কওঁ। তাৰ ভিতৰত বন্দা হৈছে মোটা ডাঙৰ মেকুৰী, আৰু এই বন্দাৰ বিপৰীতটো হৈছে জাই, যাক আমি মাইকী মেকুৰী বুলি কওঁ। ইয়াতে তোমালোকৰ এটা বন্দাৰ বিলৈৰ কথা ক'ব। বিলৈ মানে হৈছে অৱস্থা, বিপত্তি, মানে বন্দা এটাৰ বহুত বেয়া অৱস্থা হৈছিল। এতিয়া বন্দাটোৰ কেনেকৈ বেয়া অৱস্থা হৈছিল সেইটো আমি আলোচনা কৰোঁ। আহাচোন, নিশাৰ ভাগত মানে ৰাতি নিগনি এটা কি হ'ল, কান্ধত এখন মোনা লৈ আহাৰ বিচাৰি গ'ল। আহাৰ বিচাৰি ক'ত গৈছে? এটা দুলিত ওচৰত গৈছে। দুলিটোৰ আঁৰত কি আছিল? এটা বন্দা লুকাই আছিল। বন্দাটোৱে চুপি চুপি নিগনিটোৰ ফালে চাই আছিল। নিগনিটোক দেখি বন্দাটোৰ জিভাখন লৰ ফৰ কৰিব ধৰিলে। তাৰমানে কি হ'ল, নিগনিটোক দেখি বন্দাটোৰ কি হ'ল, বহুত লোভ লাগিল। গতিকে সি নিগনিটোক খাবৰ কাৰণে এটা দীঘলকৈ জাপ দিলে। কিন্তু সি কি কৰিলে, নিগনিটোক ধৰিব নোৱাৰিলে। পিছত ওলোটাকৈ কি হ'ল, তাৰে বেয়া অৱস্থা হ'ল। কি হ'ল, সি গৈ চূণৰ চৰু এটাত পৰি গ'ল। তাৰপিছত তাৰ অৱস্থাটো একেবাৰে বেয়া হৈ গ'ল, আৰু সি কি বুলি চিঞৰিলে, বাপ বাপ। গতিকে তোমালোকে কি বুজি পালা, যে অতি লোভ কৰাটো বহুত বেয়া কথা। আমি অতি লোভ কৰিব নালাগে। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় কবিতাটি বুজি পাইছা। এই কবিতাটি তোমালোকে ঘৰত আবৃত্তি কৰিবলৈ চেষ্টা কৰিবাচোন। আহাচোন, এতিয়া আমি তোমালোকৰ এই পাঠটিত থকা যুক্তাক্ষৰ কিছুমান আলোচনা কৰোঁ। তোমালোকে পাঠটিত যুক্তাক্ষৰ পাইছা। যুক্তাক্ষৰ মানে হৈছে য'ত আখৰবিলাক ল হৈ থাকে। তোমালোকে কবিতাটিয়ে দুটা যুক্তাক্ষৰ থকা শব্দ পাইছা, এটা হৈছে কান্ধ, এটা হৈছে বন্দা। গতিকে প্ৰথম যুক্তাক্ষৰটো হৈছে নৈধন্ধ। নৈধন্ধ কেনেকৈ হৈছে, দন্ত্য আৰু দন্ত্যাৰ্ধ, দন্ত্য আৰু দন্ত্যাৰ্ধ লগ হৈ কি হৈছে, নৈধন্ধ। আমি নৈধন্ধৰে পোৱা শব্দ কিছুমান হৈছে বন্ধ, কান্ধ, বান্ধ, ৰান্ধনি।
তাৰপিছত পাইছো আমি যুক্তাক্ষৰ দন্ত্য নদন্ত দন্ত্য ন আৰু দন্ত্য দ লগ হৈ হৈছে দন্ত্য নদন্ত। দন্ত্য নদন্তৰে পোৱা শব্দ কিছুমান হৈছে সুন্দৰ, বান্দৰ, আনন্দ, বন্দনা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইখিনি যুক্তাক্ষৰ তোমালোকে ঘৰত কৰিবলৈ চেষ্টা কৰিবা, তোমালোকে নিশ্চয় বুজি পাইছা যুক্তাক্ষৰখিনি। আহাচোন এতিয়া আমি পাত্ৰীৰ পিছপিনে থকা প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিবলৈ আগবাঢ়ো। এক নম্বৰ প্ৰশ্ন, নিশা কান্ধত জুলুঙা লৈ কোন ওলাল? উত্তৰ, নিগনি ওলাল। দুই নম্বৰ প্ৰশ্ন, নিগনিয়ে কি পোৱাৰ আশাত ওলাইছিল? উত্তৰ, নিগনিয়ে ভঁৰালৰ পৰা এমুঠি খুটকম পোৱাৰ আশাত ওলাইছিল। তিনি নম্বৰ প্ৰশ্ন, দুলিৰ আঁৰত কোন লুকাই আছিল? উত্তৰ, দুলিৰ আঁৰত বোন্দা লুকাই আছিল। চাৰি নম্বৰ প্ৰশ্ন, বোন্দাই থাপ মাৰোঁতে নিগনিয়ে কেনেকৈ দৌৰিছিল? উত্তৰ, বোন্দাই থাপ মাৰোঁতে নিগনিয়ে তৰা নৰা ছিঙি দৌৰিছিল। পাঁচ নম্বৰ প্ৰশ্ন, নিগনিটো ধৰিবলৈ গৈ বোন্দা ক'ত পৰিল? উত্তৰ, নিগনিটো ধৰিবলৈ গৈ বোন্দা সোণৰ স্বৰূপ পৰিল। মৰমৰ শিক্ষাৰ্থীসকল, তোমালোকে নিশ্চয় কবিতাটি বুজি পালা, মই শিকোৱা যুক্তাক্ষৰবিলাকো নিশ্চয় বুজিব পাৰিছা। আশা কৰিছোঁ তোমালোকে পদ্ধতি ঘৰত ভালকৈ পঢ়িবা আৰু পিছপিনে থকা প্ৰশ্নোত্তৰসমূহ বুজিবলৈ চেষ্টা কৰিবা। আজিলৈ ইয়াতে সামৰিছোঁ, আকৌ লগ পাম। ধন্যবাদ।